মিয়াৰ বিৰুদ্ধে যেনেদৰে সংগ্ৰাম ৰাখিছিল সেই সংগ্ৰামৰ বাবে শৃংখল চলিহাই সাহসিকতাৰ বঁটা লাভ কৰিছে। মিয়াৰ বিৰুদ্ধে শৃংখল চলিহাই কেনেদৰে প্ৰতিবাদ কৰিছিল, কেনেদৰে হুংকাৰ দিছিল আৰু দীৰ্ঘদিন ধৰি জাতীয় অস্তিত্ব সংগ্ৰামৰ বাবে যিখিনি শৃংখল চলিহাই কৰিছিল তাৰ বাবে শৃংখল চলিহাক সাহসিকতাৰ বঁটা প্ৰদান কৰিছে আৰু সাহসিকতাৰ বঁটা আজি গ্ৰহণ কৰিলে শৃংখল চলিহাই। আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ শৃংখল চলিহাই সাহসিকতাৰ বঁটা গ্ৰহণ কৰিছে, সেই দৃশ্য আমি আপোনালোকক এই মুহূৰ্তত দেখুৱাইছোঁ। শৃংখল চলিহাই সাহসিকতাৰ বঁটা গ্ৰহণ কৰাৰ মুহূৰ্তত কোন কোন আছিল সেয়াও আমি আপোনালোকক দেখুৱাইছোঁ। উল্লেখ্য যে সাহসিকতাৰ বঁটা গ্ৰহণ কৰাৰ সময়ত শৃংখল চলিহাক এনেদৰে অভিনন্দন জ্ঞাপন কৰিলে বিধানসভাৰ উপাধ্যক্ষ নমল মমিন ডাঙৰীয়া, এনেদৰে শুভেচ্ছা জ্ঞাপন কৰিলে হেমাংগ ঠাকুৰীয়া, বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়াই অভিনন্দন জ্ঞাপন কৰিলে শৃংখল চলিহাক। আৰু শৃংখল চলিহাক এনেদৰে কাষত লৈ হেমাংগ ঠাকুৰীয়াইও বাহ বাহ দিলে, অভিনন্দন জনালে, বিজেপিৰ বিধায়কগৰাকী অভিনন্দন জনালে। বিজেপিৰ কেইবাগৰাকীও নেতাক দেখিবলৈ পোৱা গৈছে, উল্লেখ্য যে অগপৰ নেতাকো দেখিবলৈ পোৱা গৈছে। লক্ষণীয় বিষয়টো হৈছে যে শৃংখল চলিহাই সাহসিকতাৰ বঁটা লাভ কৰিছে, আমি সেই দৃশ্য দেখুৱাইছোঁ। আৰু ইয়াৰ পিছতে শৃংখল চলিহাই মন্তব্য কৰিছে যে মিয়াৰ বিৰুদ্ধে যি সংগ্ৰাম আছিল সেই সংগ্ৰামৰ বাবে শৃংখল চলিহাই সাহসিকতাৰ বঁটা লাভ কৰিলে নেকি, এনেদৰে বিভিন্নজনে যিটো সময়ত প্ৰশ্ন কৰিছে সেই সময়ত শৃংখল চলিহাই আজি কি মন্তব্য কৰিছে সেই মন্তব্য শুনোৱাম। কিন্তু মিয়াৰ বিৰুদ্ধে দেখুওৱা সাহসৰ বাবে শৃংখল চলিহাই সাহসিকতাৰ বঁটা লাভ কৰিছে নেকি, কোনে কোনে সাহসিকতাৰ বঁটা লাভ কৰোঁতে কোন কোন আছিল সেয়াও আমি দেখুৱাইছিলোঁ। হেমাংগ ঠাকুৰীয়া আছিল, বিজেপিৰ বিধায়ক হেমাংগ ঠাকুৰীয়া এই অনুষ্ঠানটোত আছিল। এই অনুষ্ঠানটোত নুমল মমিন আছিল, বিধানসভাৰ উপাধ্যক্ষ নুমল মমিন আছিল এই কাৰ্যসূচীত। শৃংখল চলিহাক অভিনন্দন জ্ঞাপন কৰিছে সাহসিকতাৰ বঁটা লাভ কৰি দুগুণ উৎসাহেৰে জঁপিয়াই পৰিবলৈ, দুগুণ উৎসাহেৰে কাম কৰিবলৈ, দুগুণ উৎসাহেৰে জাতিৰ অস্তিত্বৰ বাবে কাম কৰিবলৈ শৃংখল চলিহাই সাহস পাইছোঁ বুলি মন্তব্য কৰিছে। শৃংখল চলিহাই মিয়াৰ বিৰুদ্ধে যি সংগ্ৰাম কৰিছিল সেই সংগ্ৰামৰ বাবে এনেদৰে সাহসিকতা বঁটা লাভ কৰিলে নেকি, উল্লেখ্য যে আজি সাহসিকতাৰ বঁটা প্ৰদান কৰিলে শৃংখল চলিহাক, কোন কোন আছে সেয়া আমি আপোনালোকক দেখুৱাইছোঁ। আন এগৰাকী বিজেপি নেতাকো দেখিবলৈ পোৱা গৈছে, সেইগৰাকী বিজেপি নেতাক দেখিবলৈ পোৱা গৈছে। বিশেষগৰাকী বিজেপি নেতায়ো অভিনন্দন জ্ঞাপন কৰিছে শৃংখল চলিহাক। দুৰ্নীতিৰ বিৰুদ্ধে এটা সময়ত যুঁজ কৰিছিল, সদায় প্ৰতিবাদ কৰিছিল দুৰ্নীতিৰ বিৰুদ্ধে, তাৰ পৰৱৰ্তী সময়ত বিজেপিত যোগদান কৰিলে শৃংখল চলিহাক। আজি কোনে কোনে অভিনন্দন জ্ঞাপন কৰিলে শৃংখল চলিহাৰ এই উদ্বোধনী অনুষ্ঠানটোত, যিটো বাৰ্ষিক বঁটা প্ৰদান অনুষ্ঠান আছিল লোক নিৰ্মাণ বিভাগৰ প্ৰশিক্ষণ কেন্দ্ৰৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হৈছিল, তাত শৃংখল চলিহাই সাহসিকতা বঁটা লাভ কৰিলে। নুমল মমিন ডাঙৰীয়া এনেদৰে হাঁহি হাঁহি শৃংখল চলিহাক অভিনন্দন জনালে। হেমাংগ ঠাকুৰীয়াই বাহ বাহ দিলে, পিঠিত ঢকিয়াই। ধৰ্মকান্ত গগৈক দেখিবলৈ পোৱা গৈছে, আগতে দুৰ্নীতিৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিল, হাততালি দিছে এনেদৰে, ভাল পাইছে, খুব ভাল পাইছে শৃংখল চলিহাই সাহসিকতা বঁটা লাভ কৰাত। গতিকে শৃংখল চলিহাৰ জাতীয় অস্তিত্বৰ সংগ্ৰামৰ প্ৰতি যি কষ্ট আৰু ত্যাগ, সেই কষ্টৰ বাবে আৰু মিয়াৰ বিৰুদ্ধে যি সংগ্ৰাম কৰিছিল সেই সংগ্ৰামৰ বাবে শেহতীয়াভাৱে শৃংখল চলিহাৰ নাম আটাইতকৈ বেছি চৰ্চিত হৈছিল আৰু আটাইতকৈ বেছি শৃংখল চলিহাক লৈ ক্ষোভিত হৈ পৰিছিল ধৰ্মীয় সংখ্যালঘুৰ একাংশ লোক, কিয়নো শৃংখল চলিহাই বহু শ্ৰমিকক হুংকাৰ প্ৰদান কৰিছিল বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছিল। তাৰ পাছত আজি সাহসিকতাৰ বঁটা গ্ৰহণ কৰিলে আৰু মিয়াৰ বিৰুদ্ধে যি সংগ্ৰাম কৰিছিল সেই সংগ্ৰামৰ বাবে এই বঁটা লাভ কৰিলে নেকি শৃংখল চলিহাই, এনেদৰে প্ৰশ্ন কৰিছে বহুজনে। আৰু বিজেপি নেতাই শৃংখল চলিহাক এনেদৰে বাহ বাহ দিলে, অভিনন্দন জনালে, আৰু শৃংখল চলিহাই কি মন্তব্য কৰিলে সেয়া আমি শুনোৱাব বিচাৰোঁ। জনাইছোঁ দিছপুৰ প্ৰেছ ক্লাবক, বীৰ লাচিত সেনাৰ সৈনিকৰ প্ৰত্যেকজন সৈনিকৰ তৰফৰ পৰাও ধন্যবাদ জনাইছোঁ। আৰু অনাগত দিনত জাতিৰক্ষাৰ এখন যি সংগ্ৰাম, এই সংগ্ৰামখন আৰু তীব্ৰতৰ হ'ব। আৰু দিছপুৰ প্ৰেছ ক্লাবে বীৰ লাচিত সেনা এজন সৈনিক হিচাপে মোক এই বঁটাৰ বাবে যোগ্য বুলি ভবাৰ বাবে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। দিছিলে, মই উভতাই পঠিয়াইছিলোঁ, কিন্তু এতিয়া আকৌ দিছে, কিবা মৌলবাদী ভাবুকি আছে বুলি কৈছে। কিন্তু একো নাই, আমি যুঁজৰ কুকুৰা, যুঁজত মৰিম, এখন যুঁজ চলি যাব। আৰু অনাগত দিনত পুনৰ কৈছোঁ, খিলঞ্জীয়া মানুহৰ স্বাৰ্থত এখন ঐক্যবদ্ধ সংগ্ৰাম আমি কৰি আছোঁ। বীৰ লাচিত সেনা প্ৰত্যেক সৈনিকে এখন সংগ্ৰাম কৰি যাব। নিশ্চয়কৈ বহুত লোকৰ অসুবিধা হৈছে,
আসলে ইন্টারনেটও কর্তন করব না লাগে আমি যিমান দূর বুঝি পাও ইন্টারনেট মোবাইলটো তাত সোমাব নিদিলে হয়তো সরু কথা আর কথা বিলাক এনে কোয়া ভালে হয়েছে আমি যে কাম করব লাগে করে আছে আমি একদিন ফ্রি হয়ে আছো অল্প ধন্যবাদ জানাইছো দিসপুর প্রেস ক্লাবক বীর লাচিথেনার সৈনিকর প্রত্যেক জন সৈনিকর তরফের পর ধন্যবাদ জানাইছো আর অনাগত দিন জাতি রক্ষার এখন যে সংগ্রাম এই সংগ্রাম আর তীব্রতর হব উল্লেখ করব বিচার শৃঙ্খল চলিহায় কৈছে যে মৌলবাদীর যয় আছিল শৃঙ্খল চলিহার প্রতি তার দেহরক্ষীও দিয়ার কথা ইতিমধ্যে আমি উল্লেখ করেছিল পূর্বতে দেহরক্ষী দিছিল শৃঙ্খল চলিহাক আর সেইগী শৃঙ্খল চলিহায় দেহরক্ষী ইতিমধ্যে বিষয়টি নাকচ করেছে উল্লেখ যে শৃঙ্খল চলিহা যে সময় মৌলবাদীর ভয় আছে বলে কৈছিল সেই সময় শৃঙ্খল চলিহার প্রতি এনেদরে বিভিন্নজনে মন্তব্য করেছিল আর অবশেষত শৃঙ্খল চলিহায় আজির দিনটি এনেদরে দেহরক্ষীক লগত লৈ আহি সাহসিকতার বটা গ্রহণ করলে সেও আমি আপনাদের জানাইছো আর লগতে উল্লেখ করব বিচার শৃঙ্খল চলিহায় আজির দিনটি সাহসিকতার বটা গ্রহণ করে কলে যে যখন ধর্মীয় সংখ্যালঘু সংগঠনে ইতিমধ্যে মিয়া শ্রমিকক উভতাই পঠিয়েছে বা মিয়া শ্রমিকক যাবলে দিয়া নাই উজনি অসমলৈ সেই সকল লোকক ইতিমধ্যে শৃঙ্খল চলিহায় এটাই কথা কৈছে যে আমি করা কামটো করে দিছে গতি ভাল হয়েছে এনেদরে শৃঙ্খল চলিহায় মন্তব্য করেছে আর খবর আছে সেই খবর আমি আপনাদের জানাম তরফের পর ধন্যবাদ জানাইছো আর অনাগত দিন জাতি রক্ষার এখন যে সংগ্রাম এই সংগ্রাম আর তীব্রতর হব আর দিসপুর প্রেস ক্লাবে বীর লাচিথানার এজন সৈনিক হিসাবে মোক এই বটার বাবে যোগ্য বলে ভাবার বাবে মই তেওঁলোকক ধন্যবাদ জ্ঞাপন করছি দিছিল মই উভতাই পঠিয়েছিল কিন্তু এটা আকৌ দিছে কিবা মৌলবাদী ভাবুকি আছে বলে কৈছে কিন্তু একো নাই আমি যুঁজর কুকুরা যুঁজত মরিম এখন যুঁজ চলে যাব আর অনাগত দিনত পুনৰ কৈছো খেলঞ্জীয়া মানুহৰ স্বার্থত এখন ঐক্যবদ্ধ সংগ্রাম আমি করে আছো বীর লাচিথানা প্রত্যেক যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330